নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ আপোনালোক বহুত বেছি ভালে আছে। জ্যোতিকা মিক্সয়টিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ এটি সুন্দৰ ভিডিঅ'। আজিৰ ভিডিঅ'টো অকণমান বেলেগ ফ্ৰেণ্ডছ, আৰু আজি হৈছে ৰঙৰ উৎসৱ, ফাকুৱা উৎসৱ, সকলোৱে জানে নহয়নে? আৰু আজিৰ দিনটোতে সকলোলৈকে জনাইছোঁ আন্তৰিক শুভেচ্ছা আৰু সকলোৰে জীৱনলৈ যাতে সুখ সমৃদ্ধি কঢ়িয়াই আনে তাৰে কামনা কৰিছোঁ। আৰু সেই আমাৰ নিচেই ওচৰতে থকা বটদ্ৰৱা থান, প্ৰতি বছৰেই তাত খুব উলহ মালহেৰে আমাৰ দৌল উৎসৱ পালন হৈ আহিছে, সকলোৱে দেখি আহিছে। আৰু কৰোণাৰ কাৰণে হয়তো 2 বছৰ বা 3 বছৰ হোৱা নাছিলে, তথাপি এইবাৰ আকৌ উলহ মালহেৰে তাত অনুষ্ঠিত হ'বলৈ গৈ আছে। আৰু তালৈ মোক নিমন্ত্ৰণ কৰিছিল এগৰাকী শুভাকাংক্ষী। তেখেতে মোক তাৰ পৰা ফোন কৰিছিল যে বাইদেউ আহক ইয়ালৈ। তেখেতৰ নাম হৈছে শ্ৰদ্ধাৰ ৰাহুলদেৱ বৰদলৈ ডাঙৰীয়াদেৱ। তেখেতে হৈছে আমাৰ বটদ্ৰৱা থান পৰিচালনা সমিতিৰ কাৰ্যনিৰ্বাহক সদস্য আৰু দৌল মহোৎসৱৰ প্ৰচাৰ উপসমিতিৰ আহ্বায়ক। আৰু তেখেতে মোক কৈছিল যে বাইদেউ আহক। মই কৈছিলোঁ ঘৰৰ অসুবিধাবোৰৰ কথা। তেওঁ তাৰ পৰা কিন্তু মোক ভিডিঅ' কৰি পঠিয়াইছিল আৰু দেখুৱাইছিল, আৰু আপোনালোকক সেই ভিডিঅ'সমূহ আপোনালোকক শ্বেয়াৰ কৰিব পাৰিম। তেখেতক ধন্যবাদ জনাইছোঁ। তেখেতে ইমান কামৰ মাজতো মোলৈ ভিডিঅ'বোৰ পঠাই দিছে, আৰু সেই ভিডিঅ'খিনি পাই মই সঁচাকৈ আনন্দিত হৈছোঁ। ইমানেই ভাল লাগিছিল তাত যি উলহ মালহ চলি আছে, যি মানে এইকেইদিন হ'বলগীয়া যিখিনি কাম আগবাঢ়ি আছে দেখি সঁচাকৈ ভাল লাগিছিল। আৰু আপোনালোকৰ লগত শ্বেয়াৰ নকৰাকৈ নোৱাৰিলোঁ। আৰু আপোনালোকেও তালৈ যাব। এই মহোৎসৱ হ'ব 17 মানে আজিৰ পৰা 17, 18, 19, 20, 21 এইকেইটা দিনত তাত খুব উলহ মালহেৰে অনুষ্ঠিত হ'ব। চাওকচোন তাৰ পৰিৱেশ কেনেকুৱা, আজি কিমান ধুনীয়াকৈ সজাই পৰাই তুলিছে। আৰু লগতে কৈ থওঁ, মই দুটা মানে কৰোণাৰ আগৰ বছৰটো তাতে গৈছিলোঁ। ৰঙিলী শিল্পালয় আমাৰ নিচেই ওচৰতে চামগুৰিত আছে। তেওঁলোকে এটা অনুষ্ঠান অনুষ্ঠিত কৰিছিল তাতে, শিশুৰ উমলা দিন বুলি। তাত মোক নিমন্ত্ৰণ কৰিছিল, তালৈ গৈছিলোঁ। আৰু তাত ধুনীয়াকৈ আমি ছবি আঁকিছিলোঁ গোটেই দিনটো। তাতে আমি খুব সুন্দৰকৈ কটাইছিলোঁ আকাশী গংগাৰ পাৰত, মানে বৰদোৱাৰ কথা কৈছোঁ। আৰু তাৰ ফটোও দেখুৱাম আৰু তাৰ পৰিৱেশো দেখুৱাম আৰু আজিৰ পৰিৱেশো দেখুৱাম। তেনেহ'লে ফ্ৰেণ্ডছ আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। আৰু লগতে আৰু এজন দাদাক মই ধন্যবাদ জনাইছোঁ, শ্ৰদ্ধাৰ নীলৰঞ্জন শৰ্মাদেৱ। তেখেতে ফোন নম্বৰটো আমাৰ শ্ৰদ্ধাৰ ৰাহুলদেৱ বৰদলৈ ডাঙৰীয়াক দিছিল, আৰু তেখেতে মোলৈ ভিডিঅ'সমূহ পঠাই দিছে। অশেষ ধন্যবাদ দাদা, আপুনি ভিডিঅ'সমূহ দিয়াৰ কাৰণে মই আজি শ্বেয়াৰ কৰিব পাৰিছোঁ। তেনেহ'লে ফ্ৰেণ্ডছ আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ, তাৰ পৰিৱেশবোৰ চাওক আৰু পিছলৈ আৰু পৰিৱেশ দেখুৱাই থাকিম। তেনেহ'লে দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ। ফ্ৰেণ্ডছ, এয়া বটদ্ৰৱা থানৰ আকাশী গংগাৰ পাৰ। তাতে আমি ইমান সুন্দৰকৈ ছবি আঁকিছিলোঁ, চাওকচোন। সেই এটা দিন মনত পৰিলে ভাল লাগি যায়। সেই স্মৃতিসমূহ মোৰ হাতত আছিল, সেইকাৰণে এই ভিডিঅ'টোৰ লগতে আজি আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। আৰু সেইদিনা আমি যিসমূহ ছবি আঁকিছিলোঁ, সেই ছবিসমূহ পিছৰ পৰ্যায়ত যেতিয়া দৌল উৎসৱ হৈছিল, আমাৰ ছবিসমূহ প্ৰদৰ্শিত হৈছিল। আৰু সঁচাকৈ কিমান ভাল লগা এটি দিন আছিল। আজিৰ যিটো পৰিৱেশ, সেই পৰিৱেশটো দেখুওৱাৰ আগতে আমাৰ সেই দিনবোৰৰ কথা মনত পৰি স্মৃতিসমূহ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। ফ্ৰেণ্ডছ, এয়া নামঘৰৰ বেৰত কৰি থোৱা কিমান সুন্দৰ সুন্দৰ ছবি। আপোনালোকে এবাৰ চাওকচোন, দেখিয়ে ভাল লাগি গৈছিল আৰু ফটো নুঠাকৈ নোৱাৰিলোঁ। কিমান সুন্দৰ ছবি অংকন কৰি থোৱা আছে নামঘৰটোৰ চাৰিওকাষে, আৰু সঁচাকৈ ভাল লাগিছিল। আৰু এই ছবিখন মই অংকন কৰিছিলোঁ আৰু তাতে তেওঁলোকক দি আহিছিলোঁ। তেওঁলোকে পৰৱৰ্তী
সময়ত তেওঁলোকে সেইখন প্ৰদৰ্শিত কৰিছিল। আৰু এই ধৰণে আজি ভিডিঅ'টো চাই থাকক আৰু পিছত দেখিবলৈ পাব আজিৰ যিটো পৰিৱেশ, আজি যি মহোৎসৱৰ পৰিৱেশ, সেই পৰিৱেশ। ফ্ৰেণ্ডছ, এয়া মূল নামঘৰ ভাগৰ ভিতৰ অংশ। কিমান সুন্দৰ চাওকচোন, ইয়াতে সেৱা ভাগ লৈছিলোঁ আৰু এইখন চাওকচোন তেওঁলোকে চপাইছে আৰু সকলোকে নিমন্ত্ৰণ জনাইছে। এয়া 17, 18, 19, 20 আৰু 21 মাৰ্চত মহা ধুমধামেৰে শ্ৰী শ্ৰী কৃষ্ণৰ দৌল যাত্ৰা মহোৎসৱ আৰম্ভ হৈছে। তাৰ কাৰণে চাওকচোন কিমান সুন্দৰকৈ সজাইছে, চাবলগীয়া। একদম গেটৰ মুখৰ পৰা দুফালে গেটত কিমান সুন্দৰ আয়োজন, সকলো ফালে চাফা পৰিষ্কাৰ আৰু কিমান ধুনীয়াকৈ সজাই পৰাই তুলিছে। আপোনালোকৰ লগত শ্বেয়াৰ নকৰাকৈ নোৱাৰিলোঁ। আৰু দাদাজনক ধন্যবাদ জনাইছোঁ, তেওঁ ইমান ব্যস্ততাৰ মাজত ইমান সুন্দৰ ভিডিঅ' এটা মোলৈ পঠাই দিছে আৰু ময়ো ভিডিঅ'টোৰ যোগেদিয়ে দেখা পাইছোঁ। সঁচাকৈ ভাল লাগিছে চাই পেলাই, আৰু আপোনালোকেও উপভোগ কৰকচোন। ফ্ৰেণ্ডছ, মই এবাৰ এখন কিতাপত পঢ়িবলৈ পাইছিলোঁ, ভাৰতীয় সংস্কৃতিৰ পৰম পুৰুষ শ্ৰীকৃষ্ণই হেনো এই ৰঙৰ উৎসৱৰ পাতনি মেলিছিল। মাঘৰ ঋতুত দেৱতাসকলে সৰস্বতীক ফাকুগুৰিৰে পূজা দেখি ৰাধাই শ্ৰীকৃষ্ণক অনুৰোধ জনাইছিল ফাকু খেলিবলৈ। সেয়াই হেনো হোলীৰ পাতনি। আবাহমান কালৰ পৰাই বসন্ত ঋতুত ভাৰতবৰ্ষৰ হিন্দু সমাজত মদন পূজাৰ আনুষংগিক পৰ্ব হিচাপে উদযাপিত হৈ আহিছে দৌল উৎসৱ বা হোলী উৎসৱ। পোনতে বৈকুণ্ঠতহে দৌল উৎসৱ পতা হৈছিল। শ্ৰীকৃষ্ণক দোলনাত তুলি নৃত্য গীত কৰি ফাকু ছটিয়াই আনন্দ বিহাৰ কৰিছিল। শেষত ব্ৰহ্মা, ইন্দ্ৰ, ৰুদ্ৰ আদিয়ে প্ৰাৰ্থনা কৰি সেই উৎসৱ দেৱলোকলৈ লৈ আনে। ইয়াক মানৱ সমাজলৈ আনিবৰ বাবে নহুল বংশৰ ৰজাসকলে দেৱতাসকলৰ লগত ৰণ দিব লগা হৈছিল। এয়া এখন কিতাপত পোৱা কথাহে, মই বৰ বিশেষ নাজানো। তাৰপিছত আকৌ আমি পাইছিলোঁ যে আমাৰ অসমত দুজনা শংকৰ গুৰু মাধৱে ভাগৱতৰ 10ম স্কন্ধত বৰ্ণিত শ্ৰীকৃষ্ণৰ দৌল যাত্ৰাৰ মাহাত্ম্য দেখুৱাই তেওঁৰ লীলামায়াৰে ভকতসকলক নাম ধৰ্মৰ প্ৰতি আকৃষ্ট কৰিবলৈ 1570 খ্ৰীষ্টাব্দত বৰদোৱা সত্ৰত দৌল উৎসৱৰ প্ৰৱৰ্তন কৰিছিল। ফল্গু উৎসৱৰ সাধাৰণতে ফাগুন মাহতে হয় যদিও কেতিয়াবা তিথি অনুযায়ী চ'ত মাহতো পৰে। গোবিন্দ গোসাঁইৰ কীৰ্তনেৰে আনন্দমুখৰ ৰঙেৰে ৰাঙলী এই উৎসৱটি বসন্তৰ বিভিন্ন উৎসৱসমূহৰ ভিতৰৰে এটি। বহুতে ইয়াক কৃষিজীৱী সমাজৰ উৎসৱ বুলিও কয়। ফাকুৱা সম্পৰ্কে আমাৰ পৰম্পৰাগত কিংবদন্তীৰ প্ৰতিচ্ছবি যিয়ে নহওক কিয়, বছৰৰ এক বিশেষ ঋতুত মানুহৰ মনত স্বতঃস্ফূৰ্তভাৱে আলোড়িত আৰু আহ্লাদিত কৰি তোলা এই উৎসৱটি সঁচাকৈ তুলনাবিহীন, নহয়নে? উৎসৱ পালনৰ নিয়মৰ সৈতে সৰু সুৰা পাৰ্থক্য থাকিলেও এই দিনটোৰ নিহিত অৰ্থৰ কোনো প্ৰভেদ নাই। আজিৰ এই উৎসৱটি পৰম্পৰা হিন্দু ধৰ্মাৱলম্বী লোকসকলৰ মাজতে ৰৈ গ'ল বিভিন্ন ৰূপেৰে। আমাৰ অসমত হোলী বুলি ক'লেই মনলৈ আহে বৰপেটাৰ কথা, নহয়নে? আৰু হোলী বা ফাকুৱা উৎসৱৰ আত্মাই হ'ল দৌল উৎসৱ। জয় জয় বটদ্ৰৱা বৈকুণ্ঠ দূতয়, সেহি থানে নিজ গুৰু ভৈলন্ত উদয়। দক্ষিণ যাত্ৰাৰ দৌলৰ মহাপুৰুষ নিৰ্মিলা, হাতু বৈকুণ্ঠৰ চিহ্ন আকিয়া দেখাইলা। পুৰুষোত্তম দেৱ মই এফাকি পাইছিলোঁ আৰু ইয়াতে আওৰাই দিলোঁ। তেনেহ'লে ফ্ৰেণ্ডছ, আজিলৈ আহোঁ বহুতো শুভেচ্ছাৰে। পুনৰ আকৌ লগ পোৱাৰ আশাৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।